আৰু ৰাইচ চাওক মই কৰা খেতি ৰঙালাও তো ৰাইচ মজাকৈ খাব লাগিব চাই থাকিব ভিডিঅ'টো বিৰু চাওক ৰাইচ ইয়াৰ হ'ল মই কৰা খেতি ৰঙালাও চাওক ৰাইচ কিমান আছে বৰ্তমান নমস্কাৰ ৰাইচ কি খবৰ আৰু এয়া আমাৰ লগত আছে মুনুলি মুনুলি আৰু মই আজি খেতি দেখাম আপোনালোকক ৰঙালাও মুনুলি কি দেখাম ৰঙালাও আৰু চাই থাকিব ভিডিঅ'টো তো চাওক ৰাইচ এয়া হ'ল আমাৰ ঘৰৰ খেতিৰ এয়া ভাতকেৰেলা তিতাকেৰেলা ভেন্দি মই আৰু দাদাই ৰোৱা এয়া ভাতকেৰেলা তিতাকেৰেলা তো ৰাইচ এয়া আৰু খেতি কৰি ভাল লাগে খেতিৰ ফল খাই ভাল লাগে আৰু ৰাইচ চাওক এয়া হ'ল মই কৰা খেতিৰ ৰঙালাও এয়া চাওক ৰাইচ আজি পাঁচটা ছিঙিলোঁ আমাৰ মুনুলি আছে মুনুলি ক'ব কোনটোত কিমান কেজি আছে মুনুলি কৈ দিয়াচোন এক কেজিৰ কম আৰু গেছত আছে না গেছত কিমান আছে আৰু বেছি আছে চব বস্তা বান্ধি থোৱা আছে বান্ধাৰে খাব নোৱাৰাকৈ আৰু ৰাইচ এয়া আৰু এয়া চাওক মই ৰঙালাও য'ত ৰুইছোঁ এয়া ৰঙালাওৰ খেতি আৰু আছে এই বস্তা বান্ধি থোৱা আছে এয়া চাওক আজি তিতাকেৰেলাও ছিঙিলোঁ বহুকেইটা তিতাকেৰেলাও লাগিছে আৰু ভেন্দি ছিঙিলোঁ ভাতকেৰেলা ছিঙিলোঁ তো ৰাইচ এয়া আৰু খেতি কৰি ভাল লাগে না মুনুলি এতিয়া খাব লাগিব আমি তুমি কোনটো খাবা তুমি কোনটো খাবা এইটো এইটো বঢ়িয়া এইটো ধুনীয়া হ'ব খাবা বঢ়িয়াকৈ পকছে কোনে হা এই ভাত কাঁকৰাল অ' এইটো এইটো লতাবেল লতাবেল এয়া চাওক ৰাইচ লতাবেল বহুত লাগিছে এইবাৰ এয়া চাওক বহুত লাগিছে ইপিনো আছে মই দেখাই আছোঁ আপোনালোকক চাই থাকিব এয়া লতাবেল চাওক ৰাইচ এয়া লতাবেল ধুনীয়াকৈ লাগিছে লতাবেল ইপিনো আছে এয়া আমৰ গছত লাগি গৈছে বহুত এয়া চাওক ৰাইচ এয়া লতাবেল এয়া চাওক এই বান্ধাৰে সৰু হৈছে এইটো এটা এয়া চাওক লতাবেল কিবা কৈ আছে হে ৰাইচ এয়া হ'ল লতাবেল এইটো সৰু হৈছে বান্ধাৰে কি লতাবেলে এইবিলাক এইবিলাক গছ এইবিলাক ঠেল লাগে লতাবেল আৰু ৰাইচ আছে ইপিনে খেতি এইবিলাক এইবিলাক এতিয়া বগাই আছে পূৰা কোমোৰা লাগিব ধৰিছে খালোঁ দুদিন কোমোৰা লাগি আছে ইয়াত ৰঙালাও এটা আৰু বান্ধি থোৱা আছে ইয়াত আছে এটা ভিতৰত আছে আৰু এয়া এইবিলাক কোমোৰা লাগিব লৈছে এইটো এটা দেখিছেনে ৰ'বা আৰু ৰাইচ আজি আৰু দেওবাৰ ৰঙালাও কটা ছিঙিলোঁ এটা থৈ দিওঁ আৰু আৰু আমাৰ ৰঙালাও ক'ত আছে দেখাই দিয়া আৰু দেখাই দিয়া কিমান ধুমা ৰঙালাও আছে দেখাই দিয়া এই আৰু ৰাইচ চাওক এয়া এইটো কেই কেজি আছে মুনুলি দাঙি চাচোন দাঙি চাওক পাৰা না দাংবা কেই কেজি আছে এই বেছি আছে পাঁচ কেজি আছে এইটোত কিমান আছে তিনি কেজি আছে এইটো অলপ পাতলা এইটোত ওজন বেছি এইবিলাক সৰু কম হেন লাগে এইটোত কৰি এইটোৰ ওজন কম এইটোৰ এইটোৰ ওজন বেছি আৰু এইটো এটা আছে খাব লাগিব দে ৰাইচ এয়া হেনা মুনুলি এয়া কি খাই আছা চকলেট দে বাৰু তো ৰাইচ এয়া আৰু খেতিৰ ভিডিঅ' ভাল লাগে খেতি কৰি আকৌ দেখাম পিছত মুনুলি এতিয়া আমাৰ ৰঙালাও থ'ব ভিতৰত এয়া মুনুলিত গণি দিবা দে কিমানটা আছে
দুটা নিবা পারবা না? বড়িয়া, আর বরফুণ জাক আহিল আর রাইস এয়া চাওক, এয়া ময়ূরা গাছর পৈনাল ঠেল লাগছি, আইব খাবা রাইস, ধন্যবাদ।